সো হ্যালো বন্ধুসকল, নমস্কার জনাইছো আকৌ এটা নতুন ভিডিঅ'লৈ। তো বন্ধুসকল, আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজত আহি গৈছো স্কলাৰশ্বিপৰ। তো ইয়াৰ আগতে মই আপোনালোকক জনাইছো প্ৰি মেট্ৰিক স্কলাৰশ্বিপৰ বিষয়ে, যিটো আছিল OBC কাষ্টৰ বাবে। তো আজি যিটো এই ভিডিঅ', আজি যিটো স্কলাৰশ্বিপ, এইটো হৈছে ST কাষ্টৰ ষ্টুডেণ্টসকলৰ বাবে, যিসকল ST কাষ্টৰ, ঠিক আছে। তো ভিডিঅ'টো শেষলৈ চাব, সকলোখিনি ডিটেইলছ মই জনাই আছো এই প্ৰি মেট্ৰিক স্কলাৰশ্বিপটোৰ বিষয়ে। তো ভিডিঅ'টো শেষলৈ চাব আৰু ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব। আৰু ইয়াৰ আগতে যদি আপোনালোকে আমাৰ এই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেন্তে অতি সোনকালে ছাবস্ক্ৰাইব কৰি লওক, আৰু লগতে যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে আগলৈকো চাই থাকিব পাৰে। চ' বন্ধুসকল, প্ৰি মেট্ৰিক স্কলাৰশ্বিপ মই অলৰেডি এটা ভিডিঅ' বনাইছিলোঁ OBC কাষ্টৰ বাবে, তো সেইটো আপোনালোকে চাব পাৰে। চ' এইটো হৈছে ST ষ্টুডেণ্টসকলৰ বাবে। চ' বন্ধুসকল, এই যিটো স্কলাৰশ্বিপ, প্ৰি মেট্ৰিক স্কলাৰশ্বিপ ST কাষ্টৰ বাবে, এইটো 1 নৱেম্বৰতে ষ্টাৰ্ট হ'ব। 1 নৱেম্বৰ মানে ইয়াত দুটা টাইম দিয়া থাকে, এটা হয় জানুৱাৰী মাহত মুকলি কৰা হয় স্কলাৰশ্বিপটো অনলাইন এপ্লাই কৰিবৰ বাবে, আৰু দ্বিতীয়টো হয় নৱেম্বৰ মাহত। তো জানুৱাৰী মাহত অলৰেডি এইটো ওলাইছিলে, চ' এতিয়া এই নৱেম্বৰ মাহত পুনৰ এইটো মুকলি কৰা হ'ব আৰু আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব। চ' এই যিটো স্কলাৰশ্বিপ, ইয়াত আপোনালোকক 12,000 পাৰ এনাম, মানে বছৰি 1200কৈ দিয়া হ'ব, বছৰি 1200টকাকৈ আপোনালোকক দিয়া হ'ব। আৰু এলিজিবিলিটি হৈছে 1 to 8 ক্লাছ ষ্টুডেণ্ট, আৰু যিসকল ষ্টুডেণ্টে অসমত আছে সেইসকলে এইটো এপ্লাই কৰিব পাৰিব, যদি অসমৰ বাহিৰত পঢ়িছে তেন্তে এইটো নোৱাৰিব, ঠিক আছে। চ' প্ৰি মেট্ৰিক স্কলাৰশ্বিপ কি, অলৰেডি মই আগৰ ভিডিঅ'ত আপোনালোকক জনাই আছোঁ, তো হ'লেও এবাৰ জনাই দিছোঁ যে প্ৰি মেট্ৰিক স্কলাৰশ্বিপ মানে হৈছে যিসকল ষ্টুডেণ্টে ক্লাছ 1ৰ পৰা 10 পঢ়ি থাকে, ঠিক আছে। চ' যিসকলে মানে মেট্ৰিক পৰীক্ষা দিয়াৰ বাবে প্ৰিপেয়াৰ হৈ থাকে 1 ক্লাছৰ পৰা 10 ক্লাছলৈ, চ' সেইসকলক প্ৰি মেট্ৰিক বুলি কোৱা হয়। চ' এইটো হৈছে এটা প্ৰি মেট্ৰিক স্কলাৰশ্বিপ। চ' সেয়াই। চ' এতিয়া আপোনালোকক জনাই দিছোঁ যে এই যিটো স্কলাৰশ্বিপ, এইটো কোনে অফাৰ কৰিছে, মানে কাৰ তৰফৰ পৰা এই স্কলাৰশ্বিপটো দিয়া হৈছে। চ' এই স্কলাৰশ্বিপটো দিয়া হৈছে ডিপাৰ্টমেণ্ট অফ ৱেলফেয়াৰ অফ লেঞ্জ ট্ৰাইবছ এণ্ড বেকৱাৰ্ড ক্লাছেছ, গভৰ্ণমেণ্ট অফ আছাম। চ' ইয়াৰ তৰফৰ পৰা এই যিটো স্কলাৰশ্বিপ, এইটো দিয়া হৈছে ST কাষ্টৰ বাবে। চ' এতিয়া আহিছোঁ এই স্কলাৰশ্বিপটো কোন কোন ষ্টুডেণ্টে ইয়াত এপ্লাই কৰিব পাৰিব। চ' এই যিটো স্কলাৰশ্বিপ অলৰেডি ক'লোঁ, 1ৰ পৰা 8 ক্লাছলৈ যিসকল ষ্টুডেণ্টে পঢ়ি আছে বৰ্তমান, এইসকলে ইয়াত এপ্লাই কৰিব পাৰিব। আৰু এই স্কলাৰশ্বিপটোত এপ্লাই কৰিবৰ বাবে যিসকল ষ্টুডেণ্টৰ পেৰেণ্টছে বছৰি 50,000তকৈ কম ইনকাম কৰে বা 50,000 ইনকাম কৰে, চ' সেইসকলেহে ইয়াত এপ্লাই কৰিব পাৰিব। যদি 50,000তকৈ ওপৰত ইনকাম কৰে এনুৱেল ইনকাম, তেন্তে সেইসকল ষ্টুডেণ্টে ইয়াত এপ্লাই কৰিব নোৱাৰিব। চ' সেইবাবে এই যিটো স্কলাৰশ্বিপ, ইয়াত আপোনালোকক ইনকাম চাৰ্টিফিকেটখন প্ৰুফৰ বাবে দিব লাগিব। তাৰপিছত ইয়াত যিসকল ষ্টুডেণ্টে বিলং কৰে ST কাষ্টৰ, মানে স্কেডিউল্ড ট্ৰাইব কাষ্টৰ বিলং কৰে, সেইসকল ষ্টুডেণ্টেহে ইয়াত এপ্লাই কৰিব পাৰিব, ঠিক আছে। চ' এইখিনিয়ে হৈছে, আৰু অলৰেডি ক'লোৱেই এই যিটো স্কলাৰশ্বিপ, ইয়াৰ বেনিফিটছটো হৈছে যে 1200কৈ আপোনালোকক প্ৰতি বছৰে দিয়া হ'ব। কিন্তু যিটো 1200 এমাউণ্ট, সেইটো আপোনালোকক মাহেকত দিয়া হ'ব, মানে মাহেকত 25 টকাকৈ বা 100 টকাকৈ আপোনালোকক ডেইলি প্ৰতি মাহে দিয়া হ'ব, আৰু এনেকৈ টোটেল আপোনালোকক 1200 টকা প্ৰতি বছৰে দিয়া হ'ব, ঠিক আছে। চ' কেনেকৈ এপ্লাই কৰিব সেইটো মই আপোনালোকক অলৰেডি জনাই আছোঁ অলপ আগত। চ' কিছুমান টাৰ্ম এণ্ড কণ্ডিশ্যন আছে এই যিটো স্কলাৰশ্বিপ, এইটো এপ্লাই কৰিবৰ বাবে। চ' সেইখিনি কৈ দিছোঁ। চ' এই যিটো স্কলাৰশ্বিপ, এইটো এইকাৰণেই দিয়া আছে যাতে ষ্টুডেণ্টসকলে নিজৰ পঢ়াটো ভালকৈ কৰিব পাৰে আৰু ভাল ধৰণে আগলৈ পঢ়ি যাব পাৰে। চ' এইখিনিয়ে হৈছে। এতিয়া আপোনালোকক জনাই দিছোঁ যে আপোনালোকে কেনেকৈ এই যিটো প্ৰি মেট্ৰিক স্কলাৰশ্বিপ এইটোত এপ্লাই কৰিব। চ' ইয়াৰ বাবে আপোনালোকক প্ৰথমে যাব লাগিব NSP নামৰ ৱেবছাইটটো, ঠিক আছে। NSP মানে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল নামৰ এটা ৱেবছাইট আছে, এইটোত আপোনালোকে যাব লাগিব। গৈ পিনে আপোনালোকক কিছুমান ইম্পৰ্টেণ্ট ডিটেইলছ দিব লাগিব, যেনেকৈ আপোনালোকক ষ্টেট ছিলেক্ট কৰিব লাগিব আৰু স্কলাৰশ্বিপ স্কিমটো ছিলেক্ট কৰিব লাগিব। তাত দুটা অপশ্যন দিয়া থাকিব, এটা থাকিব পোষ্ট মেট্ৰিক, দ্বিতীয়টো থাকিব প্ৰি মেট্ৰিক। চ' যিহেতু এইটো প্ৰি মেট্ৰিক স্কলাৰশ্বিপ, সেইবাবে আপোনালোকে প্ৰি মেট্ৰিকত ছিলেক্ট কৰিব লাগিব। প্ৰি মেট্ৰিক ছিলেক্ট কৰাৰ পিছত আপোনালোকে
নিজৰ নামটো লিখি দিব, ডেট অফ বাৰ্থ লিখি দিব, মোবাইল নাম্বাৰ, জেণ্ডাৰ, ইমেইল আইডি সকলোখিনি দি দিব। তাৰপিছত বেংক ডিটেইলছ দিব লাগিব, বেংকৰ নাম, আই এফ এছ কোড, একাউণ্ট নাম্বাৰ সকলোখিনি দিব লাগিব। তাৰপিছত মোবাইল নাম্বাৰটো দিব লাগিব আৰু মোবাইল নাম্বাৰটোত এটা অ' টি পি আহিব। এই অ' টি পিটো লৈ আপোনালোকে ভেৰিফাই কৰিব লাগিব। ভেৰিফাই হোৱাৰ পাছত আপোনালোকক এটা আই ডি দিয়া হ'ব আৰু এটা পাছপোৰ্ট থাকিব, যিটো আপোনালোকে পাছপোৰ্টটো ৰাখিব, ঠিক আছে। সেই পাছপোৰ্টটো হেৰাব নালাগিব, কাৰণ যেতিয়া আপোনালোকে ইয়াত লগ ইন কৰিব তেতিয়া সেই পাছপোৰ্টটো আৰু আই ডিটো আপোনালোকক লাগিব। চ' সেইটো ভাল ধৰণে ৰাখিব লাগিব। আৰু এটা কথা, আপোনালোকে যেতিয়া এই যিটো গোটেইখিনি প্ৰচেছ কৰিব, ডিটেইলছ দিব, সকলোখিনি নাম ডিটেইলছ, বেংক একাউণ্ট ডিটেইলছ, এইখিনি সকলো সম্পূৰ্ণকৈ প্ৰথমৰ পৰাই ভাল ধৰণে লিখিব, কাৰণ দ্বিতীয়বাৰ এইটো চেঞ্জ কৰিবলৈ অপশ্যন নাথাকে। কাৰণ আপোনালোকে যদি প্ৰথমতে ভুল কৰি দিয়ে তেন্তে সেই যিটো এপ্লিকেশ্যন থাকিব সেইটো কেঞ্চেল হৈ যাব, এইটো এপ্লাইৰ বাবে নহ'ব, তেতিয়াহ'লে আপোনালোকক বেলেগকৈ কৰিব লাগিব। চ' সেইবাবে প্ৰথমৰ পৰা আপোনালোকক ভাল ধৰণে লিখিব লাগিব, ভাল ধৰণে এপ্লাই কৰিব লাগিব, গোটেইখিনি ডিটেইলছ ভাল ধৰণে লিখিব লাগিব। চ' এইখিনিয়ে হৈছে। চ' এতিয়া আপোনালোকক অকণমান ড্ৰাফ্টকে দেখাই দিছোঁ যে আপোনালোকে কেনেকৈ এপ্লাই কৰিব, ঠিক আছে। আপোনালোকে পোনপ্ৰথমে যাব লাগিব যিকোনো এটা ব্ৰাউজত, গুগলত যাওক আৰু তাত টাইপ কৰক www.scholarship.gov.in। তাৰপিছত আপোনালোকে চিম্পলি চাৰ্চ কৰি দিয়ক। চাৰ্চ কৰাৰ পাছত আপোনালোকক এন এছ পি নামৰ ৱেবছাইটটোত আপোনালোকে ডাইৰেক্ট হৈ যাব, এন এছ পি নামৰ ৱেবছাইটটো আপোনালোকৰ আহি যাব। চ' এনেকৈ আপোনালোকে এণ্টাৰফেচ দেখিবলৈ পাব। নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল বুলি এটা ৱেবছাইট আছে এন এছ পি তৰফৰ পৰা। চ' এই ৱেবছাইটত আপোনালোকে পাই যাব। অহাৰ পাছত আপোনালোকে চিম্পলি লগ ইন কৰিব লাগিব, ঠিক আছে। লগ ইন মানে যদি আপোনালোকে আগৰ পৰাই একাউণ্ট কৰিছে, যদি নাই কৰা তেন্তে আপোনালোকে চিম্পলি নিউ ষ্টুডেণ্ট ৰেজিষ্টাৰ হেয়াৰ বুলি যিটো অপশ্যন আছে সেইটোত আপোনালোকে চিম্পলি ক্লিক কৰি দিব, ঠিক আছে। ক্লিক কৰাৰ পিছত আপোনালোকক এইখিনি গোটেইখিনি এটা গাইডলাইনছ দিয়া হৈছে কেনেকৈ আপোনালোকে ইয়াত ৰেজিষ্টাৰ কৰিব, সকলোখিনি দিয়া আছে হাউ টু এপ্লাই বুলি। চ' এইখিনি আপোনালোকে ভালধৰণে পঢ়ি ল'ব আৰু তাৰপিছতে আপোনালোকে এপ্লাই কৰিব, কাৰণ অকণমান যদি আপোনালোকে ভুল কৰি দিয়ে কিবা এটা ডিটেইলছ দিওঁতে তেন্তে আপোনালোকক সেই যিটো এপ্লিকেশ্যন আপোনালোকে এপ্লাই কৰিছিলে এইটো কেঞ্চেল হৈ যাব পাৰে, ঠিক আছে। আৰু দ্বিতীয়বাৰ চেঞ্জ কৰাৰ কোনো এটা অপশ্যন নাই, সেইবাবে আপোনালোকে প্ৰথমৰ পৰাই ভালধৰণে ডিটেইলছখিনি লিখিব, ঠিক আছে। চ' সেইখিনি হৈছে গোটেইখিনি ডিটেইলছ ইয়াত লিখা আছে যে ডেট অফ বাৰ্থ কি কি দিব লাগিব সকলোখিনি ইয়াত লিখা আছে। চ' এনেকুৱা ধৰণে আপোনালোকে লিখিব ভালধৰণে, তাৰপিছত এপ্লাই কৰি দিব। চ' এইটোৱে আছিল ভিডিঅ'টো। যদি ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কৰিব। আৰু ইয়াৰ আগতে কৈ দিছোঁ এই যিটো স্কলাৰশ্বিপ এইটো আপোনালোকে এপ্লাই কৰিব পাৰিব নৱেম্বৰ মাহত। চ' যদি আপোনালোকে এতিয়া ইয়াত লগ ইন আই ডি পাছপোৰ্ট জেনেৰেট কৰি থয়, মানে আপোনালোকে যদি এতিয়া ইয়াত ৰেজিষ্টাৰ কৰি থয় তেন্তে বহুত ভাল হ'ব। পাছত আপোনালোকক ন'টিফিকেশ্যন আহি যাব, ইমেইলৰ যোগেদি আপোনালোকক কণ্টেক্ট কৰা হ'ব যে আপোনালোকে সেই যিটো স্কলাৰশ্বিপ সেইটো পাইছেনে নাই। চ' এইটোৱে আছিল আজিৰ ভিডিঅ'টো। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে আগলৈকে পাই থাকে। তো তেতিয়ালৈকে মই নেক্সট ভিডিঅ'ত আকৌ লগ পাম। গুড বাই।